নমস্কার ইমেজ লাইভৰ দৰ্শকসকলক স্বাগতম জনাই আৰম্ভ কৰিছো ৰাতিপুৱাৰ কেইটামান বিগ ব্ৰেকিং নিউজ। আজি 8 নৱেম্বৰ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনেধৰণৰ খবৰবোৰ নিজৰ চাবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব। এই মুহূৰ্তত জনাই আছো ৰাজ্যবাসীৰ কাৰণে ৰাতিপুৱাৰ কেইটামান ডাঙৰ খবৰ। এইবাৰ খুনকুখ নদীত এক ভয়ংকৰ নাও দুৰ্ঘটনা সংঘটিত হৈছে। খুনকুখ নদীত নাও দুৰ্ঘটনাত নিখোজ হোৱা দুই মহিলাৰ মৃতদেহ ইতিমধ্যে উদ্ধাৰ কৰা হৈছে। অসম বংগ সীমান্তৰ গোসাঁইগাঁৱৰ খুনকুখ নদীত নাও দুৰ্ঘটনাত নিখোজ হোৱা দুয়োগৰাকী মহিলাক ইতিমধ্যে উদ্ধাৰ কৰা হৈছে। যোৱা 2 তাৰিখত গোসাঁইগাঁৱৰ গুৰুমাৰাৰ ওচৰত ৰমিছা খাতুন আৰু চাফিয়া বিবি নাও দুৰ্ঘটনাত সন্তানহীন হৈ আছিল। ছদিনৰ মূৰত নদীৰ বুকুত উভঙি থকা অৱস্থাত ৰাইজে প্ৰত্যক্ষ কৰিছে মৃতদেহ দুটা। অসম বংগ সীমান্তৰ ফালিমানি নদীৰ বুকুত উপঙি থকা অৱস্থাতে দুয়ো মৃতদেহক ইতিমধ্যে উদ্ধাৰ কৰা হৈছে। পৰৱৰ্তী আন এটা খবৰ হৈছে স্কুলীয়া ছাত্ৰীক অশ্লীল ইংগিত দি হাইলাকান্দিত গ্ৰেপ্তাৰ হৈছে 7জনকৈ যুৱক। স্কুলীয়া ছাত্ৰীক অশ্লীল ইংগিত আৰু অশালীন মন্তব্য কৰি গ্ৰেপ্তাৰ হৈছে 7গৰাকীকৈ যুৱক। হাইলাকান্দি জিলাৰ লালা থানা এলেকাৰ চন্দ্ৰপুৰত সংঘটিত হৈছে এই জঘন্য ঘটনা। যোৱা শনিবাৰে চন্দ্ৰপুৰ উচ্চ মাধ্যমিক বিদ্যালয়ত পাঠদান চলি থকাৰ সময়তে এখন মেক্সিমো গাড়ীত কেইজনমান যুৱকে বিদ্যালয়খন মুখত উপস্থিত হৈছে আৰু যুৱককেইজনে বিদ্যালয়ৰ ছাত্ৰীসকলক উদ্দেশ্যি অশালীন আৰু কুৰুচিকৰ মন্তব্য কৰিবলৈ আৰম্ভ কৰিছে। বিদ্যালয়ৰ শিক্ষকসকলে বাধা দিয়াৰ চেষ্টা কৰিও বিফল হোৱাৰ পিছত খবৰ দিয়া আৰক্ষীক পিছদিনা বিদ্যালয়ৰ প্ৰধান শিক্ষকে লালা থানাত এই সন্দৰ্ভত এটা গোচৰ ৰুজু কৰিছে আৰু এই গোচৰৰ ভিত্তি তদন্ত কৰি যোৱা নিশা অসম মিজোৰাম সীমান্তৱৰ্তী বিলাইপুৰ গাঁৱৰ পৰা 7গৰাকী যুৱকক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। গ্ৰেপ্তাৰ হোৱা যুৱককেইজন হৈছে কাছিমুদ্দিন, ৰেজাউল ইছলাম, কৰিমুদ্দিন, খমিৰুদ্দিন, চাইফুদ্দিন, আফজল হুছেইন আৰু নজমুল হক। লগতে তেওঁলোকৰ ব্যৱহাৰ কৰা মেক্সিমো গাড়ীখনো জব্দ কৰিবলৈ আৰক্ষীয়ে সক্ষম হৈছে। পৰৱৰ্তী খবৰ হৈছে এইবাৰ ডাইনী সন্দেহত এজন লোকক হানিখুচি হত্যা কৰা হৈছে। গোসাঁইগাঁৱৰ কচুগাঁৱত এই জঘন্য ঘটনা সংঘটিত হৈছে। মালভোগ গাঁৱৰ দেৱান মুৰ্মুক হানিখুচি হত্যা কৰা হৈছে। গুৰুতৰভাৱে আহত দেৱান মুৰ্মুৰ পুত্ৰ সুনীল মুৰ্মু আৰু তেওঁৰ কন্যা। গোসাঁইগাঁও RNB চিকিৎসালয়ত ইতিমধ্যে আহত দুজনক ভৰ্তি কৰোৱা হৈছে। নিশা মালভোগ গাঁৱৰ একাংশ লোকে আক্ৰমণ কৰে দেৱান মুৰ্মুক। ঘটনা সন্দৰ্ভত আটক মংগল মুৰ্মু, কিষাণ হাঁসদা, সন্দেৱ টুডুক। পৰৱৰ্তী খবৰ হৈছে এইবাৰ দিন দুপৰতে বিজেপি নেতাক গুলিয়াই হত্যা কৰা হৈছে। ৰাজপথতে আহি গুলিয়াই গুলিয়াই থৈ গৈছে সেই নেতাগৰাকীক। মাত্ৰ 3টা দিন পূৰ্বে ধৰ্ণাত বহি থকাৰ সময়তে আততায়ীয়ে আহি হঠাতে গুলিয়াই হত্যা কৰিলে শিৱসেনাৰ নেতা সুধীৰ চুৰীক। সেই চাঞ্চল্যকৰ ঘটনাত তল নপৰোঁতেই আজি এগৰাকী বিজেপি নেতাক গুলিয়াই হত্যা কৰা হৈছে। ৰাজপথতে বিজেপি নেতাগৰাকীক গুলিয়াই হত্যা কৰিছে আততায়ীয়ে। এইবাৰ এই ঘটনা সংঘটিত হৈছে বিহাৰত। ৰাজনৈতিক দলৰ সৈতে জড়িত লোকসকল যেন অপৰাধীৰ লক্ষ্যত। কালি বিহাৰৰ কাটিহাৰত এজন বিজেপি নেতাক গুলিয়াই হত্যা কৰিছে 4জনীয়া দুৰ্বৃত্তৰ দলে। অপৰাধীসকলৰ মনোবল ইমানেই বৃদ্ধি পাইছে যে এতিয়া অপৰাধীসকলে দিন দুপৰতে গুলীচালনা কৰি পেলাই গৈছে এটাগৰাকীক। কালি সোমবাৰে পুৱা অচিনাক্ত আক্ৰমণকাৰীয়ে বিহাৰৰ বিজেপি নেতা সঞ্জীৱ মিশ্ৰক গুলিয়াই হত্যা কৰি গৈছে। পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ হৈছে কালি গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। চিৰিৰ পৰা পৰি আঘাত পাইছে মুখ্যমন্ত্ৰীগৰাকীয়ে। জানিব পৰামতে ত্ৰিপুৰাৰ ত্ৰিপুৰেশ্বৰী মন্দিৰত সেই ডাঙৰ অঘটন সংঘটিত হৈছে। জানিব পৰা মতে মন্দিৰ দৰ্শন কৰিবলৈ গৈছিল হিমন্ত বিশ্বকৰ্মা। মন্দিৰ দৰ্শন কৰি প্ৰস্থানৰ সময়তে পিছলি পৰিল হিমন্ত বিশ্বকৰ্মা। ত্ৰিপুৰাত নিৰ্বাচনী প্ৰচাৰৰ বাবে গৈছিল মুখ্যমন্ত্ৰীগৰাকী। মন্দিৰৰ পৰা প্ৰস্থান কৰাৰ সময়তে চিৰিৰ পৰা পিছলি পৰি গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্বকৰ্মা।